গুড মৰ্নিং আৰু এটা নটা বাজিছে নটা আজি বহুত দেৰি হ'ল নিচিনা লাগিছে গম পাইনে মানে ৰ'দ ইমানে দিছে আজি বহুত কাঢ়া ৰ'দ দিছে আৰু আজি ছেটাৰডে ছেকেণ্ড ছেটাৰডে বন্ধ ঘৰলৈ বুলি ওলাইছোঁ আমি কিজানি জুন মানতে গৈছিলোঁ নেকি ঘৰলৈ ন ছমাহ মানেই হ'ল বহুত দিন যোৱা নাই ঘৰলৈ আৰু মই ইমানকৈ নাযাওঁৱে ঘৰলৈ ছমাহ ওচৰতে মানে কি আৰু এঘণ্টা বাদ তথাপিতো মই ইমান গৈ নাথাকোঁ আৰু ছমাহ সাতমাহ পাঁচমাহ এনেকুৱা মূৰতহে ঘৰলৈ যাওঁ তো সেয়াই আৰু সোনকালে ওলাইছোঁ আৰু উভতি আহিবগৈ লাগিব কাইলৈ আলহী আহিব সেইটো কাৰণে আজি নাথাকোঁ সেইকাৰণে সোনকালে ওলাইছোঁ তাই টেবলেটটো মানে দেখাবলৈ লৈ লৈছে এইফালে দেখা দিয়া এয়া গাৰ্ডটো আৰু হেৰি কভাৰটো অহাই নাই সেইটো নহাৰ কাৰণে দিগদাৰ হৈছে অকণমান কাপোৰ চাপোৰ লৈ আহিছে কোমল কাপোৰখন কোমল কাপোৰে বান্ধি লৈ আহিছে আৰু এতিয়া তেলটো ভৰাই লওঁ গাড়ী তাৰপৰা গৈ থাকিম আৰু তেল ডিপু আহি পাই গ'লোঁ সি এইফালে তেল ভৰাইছে মানে এই আমি পাই গ'লো দেই ঘৰ আহি এইটো আমাৰ নি বেটা হাই কৰি দিয়া এইফালে বস্তু খাম বৰপথাৰৰ আমেতিয়া আধাটো খালোৱে মই সেয়া মাতিবলৈ কৈছে এইটো মিঠাই খাব পাৰিবি বেছি মিঠা নাই ঐ দেহা ইয়াত দি থোৱা আছে হাঁহৰ মাংস দেই আমি আহিছো কাৰণে হাঁহৰ মাংস ৰেডি কৰিছে হাঁহে কোমোৰাই আৰু জ্বলা ভাজি বনাব বোলে এইফালে এইফালে পোলাও বনাব চব ৰেডি কৰি থৈছে এয়া মায়ে বাচমতি লাহে লাহে বনালে হ'ল তোমালোকে কি খালা মই এটা বস্তু দেখাম দেই এইটো চাওক কোমোৰা এইটো কোমোৰা এনেকুৱা কোমোৰা দেখিছা নাই বাৰু মিনি কোমোৰা মিনি কোমোৰা এইটো আৰু এটা আছে আৰু এটা আছে এইটো মিনি কোমোৰা এনেকুৱা কোমোৰা দেখিছে নাই বাৰু মানে কোমোৰা আৰু এইফালে মায়ে মাংস বনাইছে কোমোৰাৰ সৈতে হাঁহৰ মাংস হে কোমোৰাই আজি খাম আৰু ন আৰু এই তেলি ন হাঁহটো এতিয়া আকৌ কাতিমহীয়া হাঁহ খাবলৈ ভাল তেলি যে মাহঁতে ভাত বনাই আছে পোলাও বনাই আছে আৰু অকণমানটো মানে বাৰ্থডে আছিলে এইবোৰ বেলুন চেলুন নাৰি থোৱা আছে বাৰ্থডে হৈ গ'ল 7 তাৰিখে আৰু আমি পিছতীয়া বাৰ্থডে খাইছোঁহি তালৈ কাপোৰ এযোৰ লৈ আহিছিলোঁ দেখাম দেই এইযোৰ হ'বনে নহয় মানে ভাবি আছিলোঁ হ'ব আজি বেলেগ গৰম অঁ এইটো এইযোৰ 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 দিছোঁ তাক আৰু এইবোৰ বাৰ্থডে গিফ্ট দিছে এইবোৰ বাৰ্থডে গিফ্ট বেলুন এইটো মই এটা লৈ যাম এখন কি বোৰ্ড হয় নে তুমি জানা চলাবলৈ কাৰ হয় এখন দেউতা ভাগ নে মাইনা ভাগ অ' মাইনা ভাগ ভাল লাগে এইফালে জ্বলা ভাজি পচলাৰ সৈতে এইফালে পোলাও এইফালে হাঁহৰ মাংস হাঁহে কোমোৰাই লৈ লোৱা হৈ যাব পানী হাঁহে হাঁহে বাঁহে বুলি কয় যে হাঁহে ভাতে খাইছোঁ আৰু মায়ে যিটো জ্বলা দিলে নহয় ভাজিত নহয় ৰাম ৰাম কৈছোঁ কি আৰু ইমানেই জ্বলাই দিলে 6টা ভোট জলকীয়া দিছে সিহঁতি মাইনাহঁতে খাবই নোৱাৰিলে মই খালোঁ হেহাই হেহাই কৈছে সঁচাকে জ্বলা হৈছে মায়ে কৈ আছে নিজে খাই পিনিয়ে জ্বলা পাইছে মানে তাই এটা দিয়াতেনো হয় গোটেইকেইটা কেলে দিলি ভোট জলকীয়া দি দিছে 6টা আকৌ আকৌ সেই সৰু সৰু সেইটো হেৰি কি সেই সৰু সৰু যে এনেকুৱা জোঙা জোঙা জলকীয়াটো যে হালধীয়া হালধীয়া সেইটো সেইকেইটাও দিছে সেইকেইটাও কেইটামান দি দিছে চাগে এটা দিছে ভোট জলকীয়াটো দিছে সেইকেইটাও দিছে আৰু কেনেকে খাম বাৰু আমি ওলাই আহিছো দে ফটো মাৰিবলৈ আহি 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 একদম বহুত দূৰ পাই গ'লোহি আহি এইবোৰ ধান পকিছে আমাৰ গাঁৱৰ ধান গাঁৱৰ কি হ'ব গাঁৱৰ ৰাস্তা আৰু সোণালী ধান তাৰপৰাও কি হ'ব সোণালী ধাননি ধাননি চাবলৈ আহিছোঁ এয়া চক ৰাইজ
সোণোৱালী ধাননি আৰু এটা কি জামনি জানানে জোনালী চাবলৈ আহিছো তেহে এখিনি আৰু এটা কি জামনি হল মোৰ মোবাইলত মানে ৰিচাৰ্জ নাই মই ৱাইফাই চলাই থাকো ঘৰত গম নাপালো ৰিচাৰ্জ আছেনে নাই ৰিচাৰ্জ নাই আৰু ই মোবাইল ঘৰত থৈ আহিলে আৰু দাদাই ওলাই আহিছে মোবাইল তাৰো ৰিচাৰ্জ নাই ৰিলছ বনাবলৈ আহিয়ে গতি হল পাখিও লৈ নাহিলে মোবাইল টেবলেটহে তই চাদা খা নি কোনে খাব আগতে নহয় ইয়াত শিলিখা গছজোপা আছিলে আমি স্কুলৰ পৰা আহি একদম শিলিখা খাওঁ ইয়াত ভূত ওলাব ভূত ওলাব বুলি চিঞৰে চবে ইয়ে ৱা বা আকৌ এফালে এফালে নাচি নাচি পোন গুটি ধাননি পকি পৰে যাক গল এতিয়া ৰাতি ৰাবাব টেঙা পাই পেলাই লৈছো ৰাতি দেখি পাব জানো বাৰু ৰাবাব টেঙা সেইটো সেইটো ভাল নে বেয়া এই নহয় তেতিয়া হৈ যাব আৰু আছে নাই এইটো বহুত ডাঙৰ হৈছে অ এইটো মূৰত পৰিলে হ'ল হৈ যাব আৰু নালাগে সেইটো মাজত লাগি ধৰিলে হৈ তাত পৰিলেগে ইমান ডাঙৰ হৈছে ন ডাঙৰ হৈছে ধৰা দেহা ধৰা বস্তু ভৰাই আছে দেই মায়ে মোনা মোনা বস্তা বস্তা বাপৰে বস্তা বস্তা বস্তু ভৰাইছে এইফালে চব বস্তু ভৰাইছে এইফালে এয়া এয়া গাখীৰ চাখি ঢেৰ অগ্ৰং বগ্ৰং ঢেৰ আৰু যাওঁগে আৰু আমি এইফালে আমাৰ বেটাটো শুই গ'ল এয়া বেটা শুলে আমি যামগে এতিয়া চুনুটো শুই থাকিলে অঁ কলিজাটো শুই থাকিলে আমি এতিয়া নাপামেই যাওঁতে আৰু উঠি পিনি বিচাৰিবহি কেইটা বাজিলে এতিয়া কেইটা বাজিলে বাজিবলৈ হ'ল যাওঁগে আৰু বেটাটো শুই থাকিলে আমাৰ ইটো আমাৰ বেটা কলিজাটো শুই শুই থাকিলে ন বেটা যাওঁগে ছটা বাজিবলৈ হ'ল মায়ে একদম তালি টোপোলা ঢেৰ বান্ধি দিছে একগালমান মানে কি কি বান্ধি দিছে ঠিক নাই মাছ মাংস চব বান্ধিছে পাচলি তো যাওঁগে দেই গাইছ গৈ পিনি আকৌ লগ পাম বৰপথাৰ বেকাৰী ইয়াৰ পৰা বিস্কুট লৈ ললো বহুত ভাল লাগে বৰপথাৰ বেকাৰী বিস্কুট লৈ লৈছো পাখিয়ে ললে ইয়া এইটো অনলি 60 rupees বেছি দাম নহয় কিন্তু বিস্কুটৰ দামটো বহুত লয় ইয়াত কিন্তু খাবলৈ ভালেই লাগে বাৰু দেই আমি মানে বৰপথাৰ আহিলে লওঁৱেই এইখিনি এয়া বৰপথাৰ বেকাৰী এইখন কিমান মানুহ হয় দেখি জানে খাবলৈ বহুত ভাল যে বৰপথাৰ টাউন কেইটা 8টাই বাজিবলৈ হ'ল আৰু মই কাপোৰ সলোৱাই নাই চাওক পাখিহঁতে সলালে মাইনাও সলালে আৰু পাখিৰ এটা বস্তু আহি গ'ল মানে মোবাইল বুলিয়ে ওলাই টেবলেটৰ কি আহিছে স্কিন গাৰ্ড আৰু তাৰ পিছফালে কভাৰখন আহিছে তো আনবক্সিং কৰিম দেই এজনত দিছিলে পাখিয়ে এয়া পাখিয়ে নিজে নিজৰ পইচাৰে কিনিছে কিমান ডাঙৰ এইখন কি হয় একদম বঢ়িয়া আহিছে তো এতিয়া বাই বাই
এতিয়া 9টা মানে বাজিবলে হল আৰু মই মানে ভাগৰ লাগি গৈছে বহুত মই বনাই আছো হাঁহৰ মাংস মায়ে দি পঠিয়াইছিল আৰু চব লিপষ্টিক চিপষ্টিক গোটেই মুখে চুখে লাগি গ'ল খোপা লাগিছে ভেচলিন অকণ লগাই দিলোঁ এয়া হাঁহ মাংস বনাইছোঁ মানে হেৰি মায়ে অকণমান বান্ধি দি পঠিয়াইছিলে মাক কলে বনাই দিবিগৈ বোলে কোমোৰাৰ সৈতে বনাই দিবিগৈ তাকে বনাই আছোঁ ইয়ালৈ আজিৰ ভিডিঅ'টো পালে সুবিধা আকৌ লগ পাম আপোনালোকক বাই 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 বাই